হাই গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। তো গাইস, আজি আহিছিলোঁ মই ৰৌতৰ পৰা ওদালগুৰি লাইনত। আহিলে ইয়াত এটা মৰধংসৰী বজাৰ বুলি কয়। বজাৰত ৰাতিপুৱা 3টাৰ পৰা ধৰক 10টালৈকে বজাৰটো থাকে। কিন্তু বজাৰত বিশেষকৈ কেইটামান বস্তু পোৱা যায়। বেছিকৈ ইয়াত পাণ আৰু যায় কিনে আপোনাৰ পাণ পোৱা যায়, আৰু কমলাৰ কাৰণে বহুত বিখ্যাত, আৰু চব্জিৰ কাৰণে। তাৰমানে আমাৰ গাঁৱতো চব্জিৰ খেতি থাকে। তো গাইছ, আহক বজাৰটো ঘূৰি কিনে আপোনালোকে দেখাওক। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইবিলাক বন্ধাকবি হয় আৰু বিন আৰু বেগেনা, আৰু মই আৰু আপোনালোকক কমলা মাৰ্কেটটো কেনেকুৱা আৰু পাণ মাৰ্কেটটো কেনেকুৱা গোটেই মাৰ্কেটটো ঘূৰি কিনে আপোনালোকক দেখাম। ব'লক গোটেই মাৰ্কেটটো আপোনালোকক দেখাম এতিয়া। চাওক, মাৰ্কেটত ৰাতিপুৱাৰ পৰা চব বেপাৰীবিলাক আহে। আহি কিনে ইয়াত মালবিলাক কিনে, জলকীয়া, পিঁয়াজৰ পাত ইত্যাদি আৰু যি লাগে সামগ্ৰী, শাক পাচলি যি লাগে চব বস্তু ইয়াত পাইকাৰী ৰেটত বেচা হয়, খুচুৰা বিক্ৰী হয়। আৰু আপোনাৰ যাই কিনে ধৰক কমলাটো ইয়াত পাছঘাটৰ পৰা কমলাটো বেছি হয়। ৰাতিপুৱা কমলাটো বজাৰ লাগে, মানে একচুৱেলি বজাৰৰ দিনা হয় ইয়াত বজাৰটো লাগে, কিন্তু কমলা বজাৰটো বেছিভাগ ৰ'দত থাকে। বজাৰটো ইয়াত কমলা কম দামতে পাব আপুনি। ধৰক মই এতিয়া গৈ আছোঁ কমলা বজাৰটো আপোনালোকক দেখাম। ইয়াত মঙলদৈ, খৰপতীয়া, ঢেকীজুলি চব জেগাৰ পৰাই এইবিলাক বেপাৰীবিলাক আহে। ইয়াত বহুত কম দামত কমলাটো পায়। ইয়াৰ পৰা লৈ কিনে বেলেগ জেগাত বেছি দামত বিক্ৰী কৰে। তো আপোনালোকৰ যদি প্ৰফিট হয় তেতিয়াহ'লে আপোনালোকে ইয়ালৈ আহিব। ইয়ালৈ আহিলে মোক কমেণ্টিং কৰিব, মই আপোনালোকক লগ কৰিম। ঠিক আছে, এই কমলা মাৰ্কেটৰ এইবিলাক লোকেল এইবিলাক, এই কমলাটো ভূটানৰ হয় আৰু ইফালে মোনাত যিটো আছে এইটো হেৰি হয় কি বুলি কয় এইটো এইটো চাওক। কমলা অলপমান কেমেৰাটো কাষত লৈ কিনে আপোনালোকক দেখাই আছোঁ। এইটো চাওক কমলা হয়, এইটো ভূটানৰ কমলা হয়, আৰু যিটো নেকি আপোনাৰ আমাৰ পাছিঘাটৰ কমলা। এই চাওক, এইটো ভূটানৰ কমলা হয়। কমলাটো বেছি ডাঙৰ নহয়, ভূটানৰ কমলাটো অলপ সৰু চাইজ হয় আৰু অলপ টেঙা লাগে, ইমান এটা মিঠা নালাগে। কিন্তু এইটো হয় পাছিঘাটৰ কমলা। পাছিঘাটৰ কমলাটো আপোনাৰ মিঠা হয়, অলপ ডাঙৰ ডাঙৰ হয়, কিন্তু এইটো চালানি হয়, লোকেলৰ লগত কথা আছে না, সেইটো কাৰণে অলপ দামটো অলপ কম বেছি হয়। হেৰি চাওক, এইটো বিলাক চব পাছিঘাটৰ কমলা হয়। এইবিলাক বেপাৰীবিলাকে তাৰপৰা আনে, ৰাতি 3টা বজাত ট্ৰেইনৰ পৰা নামি কিনে ইয়ালৈ আহে। ৰৌতৰ ষ্টেচনটো অলপ কাষতে হয়। এইবিলাক মই আৰু আপোনালোকক দেখুৱাই আছোঁ। এইবিলাকে হয় মাৰ্কেট। আপোনালোকে কেতিয়াবা আহিলে ৰৌতত নামিব। ৰৌতত নামি কিনে ওদালগুৰি লাইনত আহিব, 2-3 কিলোমিটাৰমান আহিলে বজাৰটো পাব। বহুত ভাল লাগে ইয়াত। মুছলিম মানুহ, হিন্দু মানুহ, কছাৰী, বড়ো, সকলো ধৰণৰ মানুহ ইয়াত একেলগে মিলিজুলি কিনে মালবিলাক কিনা বেচা কৰে। ইয়াত কোনো প্ৰব্লেম নাই। বজাৰটো বেছি ডাঙৰ নহয়, সৰু বজাৰ হয়, কিন্তু কাষ্টমাৰ বহুত জ্যাদা হয়। ঠিক আছে, আপোনালোকে বজাৰটো চাই কিনে আপোনালোকক কেনেকুৱা লাগিল কমেণ্টত জনাব। আৰু কেতিয়াবা যদি বজাৰত যদি আপোনালোকে আহে ইস্থান বজাৰত, তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব, মই লগত লৈ আহিম। ইয়াত আৰু এইটো লাইনত আৰু এটা বস্তু যাব পাৰি, ভূটান পিকনিকত যাব পাৰি। পিকনিক প্লেচত ভৈৰৱকুণ্ড এইটো ৰাস্তা হয়। ভূটান পিকনিক প্লেচত গ'লে এইটো ৰাস্তাৰে যাব লাগিব। সেইটো যদি নেকি আপোনাৰ এইবিলাক ধৰক দিনে হয়, কিন্তু মই যিটো য'ত আছোঁ এইটো ৰাস্তাৰে ভূটানত বা ভৈৰৱকুণ্ড অৰুণাচল পিকনিকত যাওঁ এইটো ৰাস্তাৰে। ঠিক আছে, আজিলৈকে এইখিনি কাটি। জয় হিন্দ।